हेलो एवरीवन, मैं वैशाली और आपन चाहिए मोर चेनेल प्लेस ऑन फूड। आज ये भिडिओ मैं अपना आगत एग कारी बनाय देखुआम। एग कारी तो अपना ट्राई करी साबसुन घरते ए लॉकडाउन समय हक तेने हले भिडिओ आरम्भ करूँ। कारी बनाबो कारणे इनग्रेडिएंट्स लागिबो डांगर साइज प्याज काटि लैछु, नहरु 6 बा 7 फुट, अलप आदा जलकिया 2 बा 3টা, বিলাহী 4টা মই কাটি লৈছো গুটি উলিয়াই, রহিঙ্গ পাত কেটামান, কাজু লৈছো 20 গ্রাম মান আৰু লগতে কিসমিস কেটামান, সালাদ লৈছো জিৰা পাউডাৰ 1/2 টিস্পুন, রেড চিলি পাউডাৰ 1/2 টিস্পুন, হালধি পাউডাৰ 1/2 টিস্পুন, নিমখ সোৱাদ অনুসৰি আৰু লগতে অলপ জিৰা, মছলা লৈছো 1 টিস্পুন, অলপ ধনিয়া কাটি লৈছো, অলপ তেল, 1/2 কাপ মান গাখীৰ, কিবাৰে অলপ পানী লাগিব, বইল কৰি থোৱা 4টা ডিম। প্ৰথমতে মই ডিম কেইটা অলপ দাগ দি লম যাতে ফ্রাই করতে মশলাখিনি ভালদরে ডিমর ভিতর সুমাই যায়। ফ্রাইং প্যান এখন অলপ তেল দি লৈছো, তাত অলপ হালধি প্রায় 1/2 টিস্পুন মান হব আর লগতে অলপ নিমখ দিম। এখিনি ভালদরে লড়াই লম, তারপর ইয়াত ডিম আটাখিনি দি দিম আৰু অলপ রঙচুয়াকৈ ভাজি লম। ভাজোতে গেছটো লো ফ্লেমত ৰাখিব। আপোনালোকে হয়তো বহুতে ফ্ৰাই কৰোঁতে ডিমখিনিত আগতে হালধি নিমখ সানি ফ্ৰাই কৰে, কিন্তু এনেদৰে ফ্ৰাই কৰি চাবচোন। এনেকৈ ফ্ৰাই কৰিলে আপোনাৰ ডিমখিনি বেছি ৰঙচুৱা হয় আৰু ডিমখিনি লগতে অলপ ফুলিও যায়। এতিয়া ছেম ফ্ৰাইং পেনখনতে আৰু অলপমান মই তেল লৈ লৈছোঁ, প্ৰায় 2 চামুচমান। এতিয়া ইয়াত মই পিঁয়াজখিনি দি দিম, অলপ ফ্ৰাই কৰি লম। এতিয়া ইয়াত আদা নহৰু মই দি দিম, লগতে জলকীয়াও। যিহেতু মিক্সিত পিচি লম সেইবাবে এনেকৈ গোটাকৈ দি দিলেও কোনো কথা নাই। লাহিখিনিও দি দিম, ইয়াত মই নৰসিংহখিনি দি দিছোঁ। নৰসিংহ নিদিলেও কোনো কথা নাই, ইয়াৰ অলপ স্মেলটো কাৰণে দিয়া হৈছে। এতিয়া ইয়াত নিমখ, জিৰা পাউডাৰ, হালধি আৰু ৰেড চিলি পাউডাৰ দি ভালদৰে লৰাই দিম। কাজু কিচমিচখিনিও দি দিলোঁ, এতিয়া এইখিনিও অলপ ফ্ৰাই কৰি লম। এতিয়া এই গোটেইখিনি মই মিক্সিত পিচি লম। ছেম ফ্ৰাইং পেনখনতে মই অলপ বাটাৰ দি ল'লোঁ, প্ৰায় 1 টিস্পুনমান, আৰু ইয়াত পেষ্টখিনি দি দিছোঁ। একেবাৰে অলপ পানী দি ল'লোঁ আৰু এইখিনি অলপ উতলিব দিলোঁ। বাটাৰ দিয়াৰ পাছত মই জিৰাখিনি দিব লাগিছিল, কিন্তু মই পাহৰি গৈছিলোঁ, সেইবাবে মই পাছত অলপ জিৰা ফ্ৰাই কৰি মই ইয়াতে ঢালি দিছিলোঁ। এতিয়া ইয়াত ভাজি লোৱা ডিমখিনি মই দি দিম। এতিয়া ইয়াত 1/2 কাপ গাখীৰ দি দিম আৰু অলপ লৰাই দিম। প্ৰায় হৈ গৈছে, নমোৱাৰ আগে আগে মই 1 টিস্পুন গৰম মছলা দি দিছোঁ।
তাত মই অলপ ধনিয়া দি দিছো। আপোনাৰ এগ কাৰী ৰেডি হৈ গ'ল। আপোনালোকে বহুত ধৰণৰ এগ কাৰী বনাই খাইছে, এই ৰেচিপিটো আপোনালোকে বনাই চাব আৰু কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব। মই এই এগ কাৰীটো লকডাউনৰ সময়ত বনাইছিলোঁ, সেইবাবে মোৰ ওচৰত ক্ৰীম এভেইলেবল নাছিল। আপোনালোকে লাষ্টত অলপ ক্ৰীম দি গাৰ্নিছ কৰি দিব পাৰে। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।